আপুনি চাই আছে ইভিনিং হেডলাইনস। যোরহাটৰ লাচিত বৰফুকন মৈদাম স্মৃতিসৌধ আৰু সাংস্কৃতিক প্ৰকল্পত অনুমোদন দিয়া হৈছে। ফেব্ৰুৱাৰী মাহত ৰাষ্ট্ৰপতিয়ে শুভাৰম্ভ কৰিব প্ৰকল্প আৰু কেবিনেটে তাত অনুমোদন ইতিমধ্যে দিছে। সাংস্কৃতিক নগৰী তেজপুৰত অনুষ্ঠিত হোৱা মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাৰ নেতৃত্বাধীন চৰকাৰৰ কেবিনেটে এই প্ৰকল্পত অনুমোদন জনাইছে। 9212 বৰ্গ মিটাৰ প্ৰকল্পৰ মুঠ ব্যয় ধাৰ্য কৰিছে 148,83,00,000 টকা। জাতীয় বীৰগৰাকীৰ মৈদামস্থলীত নিৰ্মাণ হ'বলগীয়া এই প্ৰকল্পৰ অনুমোদনৰ পাছতে উৎফুল্লিত হৈ পৰিছে লাচিত মৈদাম সংৰক্ষণ সমিতিৰ লগতে যোৰহাটৰ হলুঙা পাৰবাসী ৰাইজ। আৰু এই সন্দৰ্ভত আমাক আৰু অধিক খবৰ জনাব আমাৰ সাংবাদিক দিগন্ত হাজৰিকাই। প্ৰথম কথা হৈছে বৰ্তমানৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই কথা দি কথা ৰাখে আৰু সেই কথাটো প্ৰমাণ হৈছে ঐতিহাসিক লাচিত মৈদামত। যোৱা 21 নৱেম্বৰত তেওঁ লাচিত মৈদাম পৰিভ্ৰমণ কৰিছিলে আৰু এই লাচিত মৈদাম ক্ষেত্ৰ যোৰহাটৰ হলুঙাপাৰ স্থিত এই মৈদাম ক্ষেত্ৰ তেওঁ বিশ্ব পৰ্যটন ক্ষেত্ৰত পৰিণত কৰাৰ এক সপোন তেওঁ ৰাজহুৱা কৰিছিলে আৰু ইতিমধ্যে কালি অনুষ্ঠিত হোৱা চতুৰ্থখন কেবিনেট বৈঠকত এই সিদ্ধান্ত গ্ৰহণ কৰিছে। লাচিত মৈদামক লৈ প্ৰায় 149,83,00,000 টকা ইতিমধ্যে কেবিনেটত তেওঁলোকে চেংচন কৰিছে। মোৰ লগত আছে মূলত লাচিত মৈদাম সংৰক্ষণ সমিতিৰ সম্পাদক আছে। ধন্যবাদ। আমি আজি অত্যন্ত সুখী অকল অসমবাসীয়ে নহয় ভাৰতবৰ্ষৰ সকলো কথাতে জাতীয় বীৰগৰাকী লাচিত বৰফুকনৰ নিচিনা এজন সৌৰ্যবীৰ্যৰে থকা বীৰগৰাকীক আমি এটা পৰ্যটন ক্ষেত্ৰলৈ নিবৰ বাবে আমাৰ মুখ্যমন্ত্ৰীক আমি আবেদন জনাইছিলোঁ আৰু মুখ্যমন্ত্ৰীয়ে সেইমতেই তেখেতে মানে কৈছিলে যে আমি এইটো কথাত আমি এটা পদক্ষেপ ল'ম আৰু সেইকাৰণেই সুখী যে কালি কেবিনেট বৈঠকত আপোনালোকে গম পাইছে যে প্ৰায় 149,83,00,000 টকা এই পিছফালে থকা মাটিখিনি তাৰে এটা লাচিত বৰফুকনৰ এটা পৰ্যটন ক্ষেত্ৰ এটা কৰিবলৈ তেখেতে গৈছে। গতিকে আমি অসমবাসীৰ লগতে তিয় সমষ্টিৰ ৰাইজৰ লগতে হোলোঙাপাৰবাসী আৰু অত্যন্ত আমি সুখী এইকাৰণে যে আমি লাচিত মৈদাম সংৰক্ষণ সমিতিৰ তৰফৰ পৰা তেখেতলৈ আন্তৰিক শ্ৰদ্ধা জ্ঞাপন কৰিছোঁ। তেখেতৰ এই যিখিনি দেশৰ প্ৰতি বা এজন প্ৰকৃত যোদ্ধাক প্ৰকৃত বীৰক সন্মান দিয়াৰ কাৰণে তেখেতে যি পদক্ষেপ গ্ৰহণ কৰিলে তাৰ বাবে তেখেত সদায় এই যে বুৰঞ্জীৰ পাতত তেখেত জিলিকি থাকিব। গতিকে কি ক'ব অত্যন্ত যুৱ প্ৰজন্মৰ এগৰাকী প্ৰতিনিধি হিচাপে কি ক'ব এই মুহূৰ্তত? অত্যন্ত সুখী। আমি দেখিবলৈ পাইছোঁ যে আজিলৈকে অসমত যিমান যিকেইখন চৰকাৰ আহিলে তেখেতসকলে যিটো গুৰুত্ব দিছিলে কিন্তু এইজনে এটা ব্যতিক্ৰমী পদক্ষেপ গ্ৰহণ কৰিছে বুলি আমি ভাবিছোঁ। মাত্ৰ আমি এবাৰ অনুৰোধ কৰিছিলোঁ মুখ্যমন্ত্ৰী ডাঙৰীয়াক যে আমাৰ হোলোঙাপাৰ স্থিত লাচিত বৰফুকন মৈদামত অলপ তেখেত আহিব লাগে। মাত্ৰ 21 নৱেম্বৰৰ দিনা আহিয়ে তেওঁ ইয়াতে আহি তেওঁ তাৰ পিছত যোৱাৰ পিছত যি ঘোষণা কৰিলে আমাৰ মহামহিম ৰাষ্ট্ৰপতি ডাঙৰীয়াই যি আমাৰ প্ৰকল্পৰ মানে শুভাৰম্ভ কৰিলে তাৰপিছতেই আমি কালি দেখিবলৈ পালোঁ যে তেজপুৰত অনুষ্ঠিত যি কেবিনেট বৈঠকত যি তেওঁ সিদ্ধান্ত ল'লে আমি অত্যন্ত সুখী। আহিছোঁ এই মুহূৰ্তৰ এক ব্ৰেকিং নিউজলৈ। সোনিয়া গান্ধীক